হরি ও আরে অরণ্যর মাঝে চলে সায়রনন্দর আরে কৃষ্ণ বেখ দেখা ই তোর পবিতু পর আরে কৃষ্ণ বেখ দেখা ই তোর পবিতু পর আরে হিমতে পাইনা গয়া নিজ লক্ষ্য স্থান আরে রাম হরি রাম হরি বোলা কর বচন আরে রাম হরি রাম হরি বোলা কর বচন ছায়ার নন্দনময় হনি জননীর আদেশ অনুক্রমে এই অন্ধকার অরণ্যতেই পক্ষু পক্ষী গণর হমে মোর বখতি কিন্তু অতি আচৰিত জননীয়ে কৈমুখ বৈচিত্ৰ্যময় সংসার আছে হেনো অলেখ দেৱ দেৱী দানৱ অসুৰ গন্ধৰ্ব কিন্নর কিন্তু অতদিনে চৌপাশে মোৰ দেখি আছো অতব্য অৰণ্য আৰু অন্ধকাৰ কেৱল অংগীৰূপে লাভ কৰিছো কেৱল পক্ষু পক্ষীগণক এতো নহয় বৈচিত্ৰ্যময় জগত এই অন্ধকূপ ভেদি বাহিৰৰ পৰিধিলৈ যাওঁ বুলি ভাবিলেই মনত ভাহি আহে জননীৰ কাতৰ ভূমিধাৰ নাই আৰু এনেদৰে থাকিব নোৱাৰি এই অন্ধকূপ ভেদি গুচি যাম বাহিৰৰ পৰিধিলৈ নাযাবা পুত্ৰ খনি মোৰ অনুমতি ৰবিখনে তুমি এই অৰণ্যৰ পৰা নাযাবা ওলাই জননী পুত্ৰ এই জননী মোৰ আৰাধ্য গোসানী পুত্ৰ খনি ভক্তি ভৰা সেৱা মোৰ কৰিবা গ্ৰহণ যশস্বী ভৱ পুত্ৰ জননী পুত্ৰ জানা জননী কোৱা অপেক্ষা কৰি আছো তোমাৰ আগমনৰ বাবে অধীৰ আগ্ৰহেৰে মই পুত্ৰ সন্তানৰ স্নেহত মাতৃৰ মমতা সদা বন্দিনী জননী পুত্ৰ কিন্তু ক্ষন্তেকতেই যে পুনৰ গুচি যাবা তুমি মোক নিসংগ কৰি পুত্ৰ
জননী জানা পুত্ৰ কোৱাচোন সেই অৰণ্যৰ বাহিৰে মোৰ আছে এক অন্য সংসাৰ অন্য সংসাৰ পুত্ৰ আছে কৰ্তব্য অসীম তেন্তে কি মই তোমাৰ সংসাৰৰ সৈতে যুক্ত নহয় পুত্ৰ শনি জননী তুমি মোৰ আচলৰ ধন এই নেকি মোৰ পৰিচয় অন্তিম শনি কোৱা জননী পুত্ৰ ব্যক্ত কৰা মোৰ সত্য পৰিচয় তুমি এইটো কৈছিলা জননী পুত্ৰ বৈচিত্ৰ্যময় সংসাৰ এয়া বহু বিশাল এই সুবিশাল জগতত তুমি পুত্ৰ আৰু পক্ষু পক্ষী গণৰ বাদে নাই নেকি অন্য কোনো আপোন মোৰ পৰিচয়বিহীন জীৱন আৰু কটাম কিমান দিন পুত্ৰ শনি বাৰে বাৰে জননী বাৰে বাৰে মনে প্ৰশ্ন কৰে মোক কি কৰে পুত্ৰ কোন বা পিতৃ মোৰ ময়ো পুজিবলৈ বিচাৰো পিতৃৰ দুখানি চৰণ কোৱা পুত্ৰ কোৱা জননী পুত্ৰ শনি কোৱা পুত্ৰ কোৱা জননী পুত্ৰ কোৱা জননী বাকৰুদ্ধ নহবা তুমি শুনা পুত্ৰ পৰম তেজস্বী পৰম তেজস্বী সৰুজৰ সৌৰসী জন্ম তোমাৰ পিতৃ তোমাৰ পিতৃ মোৰ সূৰ্য দেৱতা কি কলা জননী পিতৃ মোৰ সূৰ্য দেৱতা পিতৃ মোৰ সূৰ্য দেৱতা পিতৃ মোৰ সূৰ্য দেৱতা সঁচানে সত্য কথা এইটো পুত্ৰ তুমি দেৱ সূৰ্যৰ জননী অকস্মাতে আহি তুমি প্ৰাণত ঘটালা বিপ্লৱ বোলা জননী লৈ বোলা মোক পিতৃৰ সমীপে জননী পুজিমগৈ তেওঁৰ চৰণ যুগল থাকি পিতৃৰ ছত্ৰ ছায়াত পুত্ৰ ধন্য কৰিম নিজৰ জীৱন বলা জননী কিন্তু বুলি ৰৈ গলা কিয় জননী পিতা পুত্ৰৰ মিলনত আৰু তুমি নঘটাবা পলম বলা জননী পুত্ৰ জননী যদি হোপা জন্ম তোমাৰ ৰবিৰ ৰখে জননী সূৰ্য দেৱতাই পুত্ৰ বুলি তোমাক কদাপিতো নকৰে স্বীকাৰ জননী তুমি কোৱাচোন মাতৃ কিবা ধৰে এক পিতৃয়ে নিজ পুত্ৰক নকৰে স্বীকাৰ জননী কিবা দৰে এক পিতৃয়ে নিজ পুত্ৰক নকৰে স্বীকাৰ সত্য পুত্ৰ সেয়া দাৰুণ সত্য পুত্ৰ ইয়াৰ অন্তৰালত আছে অন্য এক কাৰণ শুনা পুত্ৰ উপজিয়েই তুমি কুপদৃষ্টি নিক্ষেপ কৰিছিলা তব পিতৃৰ ওপৰত ফলত ক্ষণিকতে সূৰ্য দেৱতাৰ ঘটিলে গ্ৰহণ তেতিয়াই কৰিছিল প্ৰতিজ্ঞা কঠোৰ
দৃষ্টির বাবে বঞ্চিত হও যদি পিতৃস্নে অমৃতর পরা এই বক্র দৃষ্টি কেবল অভিশাপ মাথন দুর্ভাগ্য মোর বাবে নালাগে এনে অভিশাপ মোক নালাগে নালাগে এনে অভিশাপ মোক নাই নাই নালাগে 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 এনে অভিশাপ মোক নালাগে শুনা শুনা পুত্ৰ তোমাৰ সজন তোমাৰ সজন জীৱাৰ প্ৰতিপালনৰ হেতু তোমাৰ জন্মৰ সময়ত স্বয়ং প্ৰভু বিষ্ণুৱে কৈ গ'লে কথা সেয়ে বাচা উচিত সময়ত ভালদৰে বুজি পাবা তুমি মাথো ধৈৰ্য ধৰা বাচা মাথো ধৈৰ্য ধৰা সেই সুবৰ্ণ ক্ষণলৈ শুনা জননী পুত্ৰ জগতৰ হিতৰ বাবেই যদি লভিলো বক্ৰ দৃষ্টি মোৰ চক্ষু যুগলৰ পুত্ৰ বিধিৰ বিধান বুলি মানি বিধিৰ বিধান বুলি মানি মই এই সত্যকেই কৰিলো গ্ৰহণ পুত্ৰ তুমি যোৱা জননী পুত্ৰ পালন কৰাকৈ ভাৰ্য ধৰ্ম তোমাৰ ধন্য ধন্য পুত্ৰ মোৰ শত ধন্য গৰ্ভ মোৰ ভাগ্যৰ বলেৰে লাভ কৰিলো তুমি হেন পুত্ৰ ৰতন পুত্ৰ যাওঁ এতিয়া মই সূৰ্য লোকলৈ দেৱী সংজ্ঞাৰ প্ৰতিবিম্ব ছায়া মই পালন কৰোগৈ ধৰ্ম পুত্ৰখনে পুনৰাই কালিলৈ লগ হ'ম পুত্ৰ বিদায় পুত্ৰ বিদায় পুত্ৰখনে বিদায় যোৱা জননী ভাগ্যৰ পৰিশাসক নিয়তিৰ নিষ্ঠুৰ বিধানক জীৱনৰ শ্ৰেষ্ঠ দান বুলি মই ভাবিলো মনতে বাৰু যাওঁ মই ক্ষন্তে বিশ্ৰামৰ হেতু ধনুর গর্ভজাত দানব আমি
মোৰ মাতৃ তব ভাতৃ মই মালি ৰক্ষাৰ ও কঠোৰ তপৰে তুষ্ট কৰি ভোলানাথক লাভ কৰিলো সৰ্বদা সুৰক্ষাৰ অভয় নিদান। সেয়েহে নাই শংকা নাই মন আজি অপৰাজয় দানৱ আমি মহা বিক্ৰমী কিন্তু ভাই অতৃপ্ত পাখনাই মনৰ কাঢ়ি নিছে সুখ নিদ্ৰামোৰ হেটি পিতৃ সৌৰখ জাত অদিতিৰ পুত্ৰই লাভ কৰি স্বৰ্গপুৰ ঘটাইছে সন্মানৰ শিয়ল। কিন্তু বঞ্চিত আমি দানৱ সমাজ পাপৰ পৰা অদলাঞ্চিত নিজ হীন বুলি দেৱতাৰ হাতত। ঐ জ্যেষ্ঠ ভাতৃ মোৰ অনন্ত নদে জনিছে হৃদয় সেই কপট দেৱতাক পদানত কৰি প্ৰথম পাতালৰ অন্ধকূপত তিৰস্কাৰ নকৰিবা দেৱতাক কপটীয়া বুলি। দেৱৰাজ উত্তম দেৱৰাজ বিনা যত্ন দৰ্শন লভিলো তোমাৰ দাদা হয় দিনৰ প্ৰতীক্ষাৰ পৰিলন্ত ইন্দ্ৰক বন্দী কৰি আজৰি লওঁ নিজাত ধৈৰ্য ধৰা ভাই দাদা কাপুৰুষ নহওঁ আমি দেৱতাৰ দৰে সূৰ্যৰ দৰে নহয় পৰাক্ৰমেৰে পৰাজিত কৰি দেৱতাক অধিকাৰ কৰিম উচিত প্ৰাপ্য আমাৰ। ভাতৃগণ ভাতৃগণ ত্যাগ কৰা প্ৰতিশোধৰ বাসনা বনাব একেই পিতৃৰ ঔৰস জাত আমি দানৱ জননী দক্ষায়িনী দনু স্নেহৰ ভগ্নী দেৱ মাতৃ অদিতি। সেয়েহে হিংসাৰ আৱৰণ এৰুৱাই আহিছো মই সন্ধিৰ বাৰ্তালৈ দানৱ লোকলৈ। অন্ধে চিৰশত্ৰু দেৱতাৰ এয়া কি ষড়যন্ত্ৰ নবী দাদা হয় নকৰিবা বিশ্বাস কপটীয়া ইন্দ্ৰৰ চালাহী কথা মোৰ একেই মত ভাই কিন্তু শুনিলো প্ৰথমতে ইন্দ্ৰৰ অভিপ্ৰায় কহে দেৱৰাজ কিবা হেতু তোমাৰে পৰিৱৰ্তিত হৃদয় শুনা ভাতৃগণ দেৱৰাজ যদি পূৰণ কৰা মোৰ অভীষ্ট মনৰ প্ৰদান কৰিম সৰগৰ অৰ্ধাংশ দানৱৰ বাবে। তাৰ অৰ্থ অতি পৰিষ্কাৰ সূৰ্যলোকত আছে এক সুন্দৰী নাৰী ধৰি আছে ছদ্মবেগ সূৰ্য পত্নী দেৱী সংজ্ঞা নহয় দেৱী ছায়া। সূৰ্যৰ উত্তাপ সহিবলৈ যুগবল লাভৰ বাবে সংজ্ঞা দেৱী গ'ল মৃত্যুলোকলৈ ৰাখি গ'ল নিজৰেই প্ৰতিবিম্ব দেৱী ছায়া ৰূপেৰে গাৰ্হস্থ্য পালিবলৈ সূৰ্যদেৱৰ আচৰিত সেই ছায়া দেৱীকেই কৰি তোলা অৰ্ধাংগিনী দানৱ। কি
কিন্তু সূৰ্যৰ ক্ৰোধৰ অগ্নিয়ে যে আমাক পলকতে কৰিব ভস্ম। পাহৰি নাযাবা ভাতৃগণ, আছে মহাদেৱৰ অভয় বৰদান তোমালোকৰ শিৰত। হর হর মহাদেব, হর হর মহাদেব, হর হর মহাদেব। তেন্তে হে হোক দেবরাজ, তোমার প্রস্তাবতে সন্মতি করিল প্রদান। তেন্তে বোলা ভাতৃগণ, পলম নকৰি শুভ কাৰ্যত সমাগত। ছায়া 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 হরি জয় দানবরাজ গজাখুরার, জয় দানবরাজ গজাখুরার, জয় দানবরাজ গজাখুরার। পুত্র গদমুখ পিতা দানবর হত্যা কর্ত হৃদয়তময় গদাখুর দানব ঈশ্বর স্বর্গ নট্য পাতালে কম্পিত হই মোরে প্রবল প্রতাপ পৃথিবী পদাঙ্ক করি অনুকরণ মহন করিছু গৌরব কিরীটি দানবর। আর পুত্র পিতা তুমি বীর বিক্রমী গজমুখ, পিতা তব মুখতে দানবর উজ্জ্বল ভবিষ্যতময় করো দর্শন। পিতা অনপত্র পিতা মাত্র না যাবিয়া তরিনে যে লক্ষ্যরে পড়া। চিন্তা নকৰিবা পিতা, বেশ অৱশ্যে বিচলিত নহওঁ।
নিজ লক্ষ্যৰ পৰা দেৱ দ্ৰোহিতা আমাৰ পৰিচয় বৈৰী দেৱতা প্ৰদানত কৰি ৰাখি থম পাতালৰ অন্ধ কোপত ধন্য পিতা ধন্য বীর পুত্র মোর দেখি তব উৎসাহ প্রবল পিতা বিরোধী বিপক্ষ মোর অতিশে উঠনে অথাপিও জানা পুত্র পিতা অখান্তির প্রবল কল্লোলে আজিও প্রবাহিত হৃদয় পিতা হঠাৎ দেখো তব অশান্ত বদন কোৱা পিতা প্ৰকাশ কৰা সকলো মুখ সামৰ্থ্যৱান পুত্ৰ তোমাৰ বিক্ৰমেৰে প্ৰদানত কৰি জগত চৰাচৰ সন্তুষ্টি আনি দিম পিতা মই তোমাৰ মুখত হল পুত্র পিতা ত্রৈলোক্য বিজয়ের অত্যন্ত হেপাহ মদি জাগিছে মদত স্থাপন নগর যদি হে দানবর সাম্রাজ্য বিকল থাকিব কলঙ্ক নাই পিতা অশান্তি দস্তচলত চিরকাল থাকিব মরেই সিংহ পিতা পুত্র পিতা মহা কঠোর তপরে করি আয়োজন প্রস্ত করি দেবা দিদেব মহাদেবক ভক্তের মার্গে রে বাধ্য করি তাকে ধম ও দরত মোর অনন্ত গাললৈ পিতা তার পাছত কি পিতা তার পাছো অ পিতা মহা বিক্রমেরে প্রদানত করে ধরণী মন্ডল এবং আখি মহাযজ্ঞর করি সমাপন ত্রিভুবনময় করিম শাসন ত্রিভুবনময় করিম শাসন পুত্র পিতা আলিলৈ প্রভাততে যাত্রা করিম অভীষ্ট পুরাণর হেতু বলবে নিরীক্ষণ করো দানবর বিশাল বাহিনী ও পিতা পুনৰ ৰাজি সন্মুখীন মোৰ পুত্ৰখনিৰ অপেক্ষা কৰিছো মাথো পিতা পুত্ৰৰ মিলন ক্ষণলৈ মেলি দিছো জীৱন ডিঙা সময়ৰ সুবান ফুটত কোনে জানে কেতিয়া পাম গন্তব্য স্থান মই দেবী দেৱী দেবী দেৱী ক'ত তোমালোক পৰিচয় প্ৰাপ্তিয়ে অন্তিম বাৰ্তালাপ হ'ব নোৱাৰে দেৱী মাথো জানি লোৱা দেৱী আমি দুয়ো ভাতৃ প্ৰলয় পাৰ্থ তোমাৰ অবান্তৰ ভাৱনা নানিবা মনত সূৰ্যৰ পত্নী মই তুমি কিয় ৰৈ গ'লা দেৱী তুমি ছায়া সূৰ্য
পত্নী সংজ্ঞাৰ প্ৰতিবিম্ব তুমি ছায়া গোপনে ৰখাবোৰ প্ৰকৃত পৰিচয় কিবাদৰে ভেদিলে কলা আৱৰণ আচৰিত নহবা দেৱী নিশ্চিন্ত থাকা তুমি তোমাৰ গুপ্ত ৰহস্য কদাপিতো নকৰিম প্ৰকাশ দিলো প্ৰতিশ্ৰুতি বিনিময়ত তুমি প্ৰদান কৰিব লাগিব প্ৰেমালিংগন ক'ব পাৰো সংজ্ঞা দেৱীৰ প্ৰতিবিম্ব ছায়াময় তথাপিও পত্নী ৰূপে সূৰ্য দেৱতাৰ কৰি গৈছো মই কৰ্তব্য নিজয় সেয়েহে এতিয়া আঁতৰি যোৱা অগ্ৰসৰ সময় কৰ্তব্য দেৱী যদিহে প্ৰত্যাখ্যান কৰা প্ৰেমৰ প্ৰস্তাৱ বাধ্য হৈ বলপূৰ্বকভাৱে তোমাক প্রাণে চোরি দিয়ালি গণ ওয়ারে তোমার অবিহনে মোর নর জীবন রে তোমার বিহনে মোর আরে না যাবা দেবী ও আরে আলিঙ্গন রে প্রাণ মোর হরি আলিঙ্গন হবা তুমি পাতালোর রাজরানী জননী এয়া কি হঠাতে দেখো দুঃস্বপ্ন এক মনত এনে ভাবৰ যেন হৈছে উদয় মাতৃ মোৰ সন্মুখীন হৈছে মহাসংকটৰ বুজিছো ভালদৰে অভিমানী সূৰ্য দেৱতাই বন্দী কৰি মাতৃদেৱীকে মোৰ বঞ্চিত কৰিব খোজে মাতৃ স্নেহ অমৃতৰ পৰা যদি সেয়েহে হয় সূৰ্য দেৱতাৰ বিৰুদ্ধে আপোন বৈৰিতা মই কৰিছো ঘোষণা জননী মোৰ
বেদীৰ প্ৰতিভা তেওঁৱেই মোৰ একমাত্ৰ লগৰী আপোন। উঠিব কল্লোল, উঠিব গৰ্জন, সূৰ্য দেৱতাই লভিব দণ্ড কঠিন। কিন্তু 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 কোনে কোনে মোক সূৰ্যলোক গমনৰ পথ দিব দেখুৱাই? চিন্তা নকৰিবা তুমি, মই বহন কৰি লৈ যাম তোমাক সূৰ্যলোকত। পৰম মিত্ৰৰূপে আহি তুমি হলা উপস্থিত। তুমি এই হবা মোৰ বাহন স্বৰূপ অনন্তকাললৈ। এতিয়া লৈ বলা মোক সূৰ্যলোকলৈ। ব'লা মিত্ৰ। সূৰ্য দেৱতা, সূৰ্য দেৱতা। দেৱী, দেৱী সংজ্ঞা।